নমস্কার এটা বাতৰিলে স্বাগতম ষ্টুডিঅত প্ৰস্মিতা গোস্বামী মিলাচিপৰাত এক ভয়ংকৰ পথ দুৰ্ঘটনা থিতাতে নিহত হল এটি কণমানি শিশু কাঠালদি প্ৰথম গাঁৱৰ বাসিন্দা আবু বকৰ সিদ্দিকৰ তিনি বছৰীয়া পুত্ৰ আকিনুৰ ইছলামৰ হৈছে মৃত্যু আকিনুৰ ইছলামে নিজ ঘৰৰ সন্মুখতে ৰাস্তাৰ কাষতে খেলি থকা অৱস্থাত তীব্ৰ বেগেৰে যোৱা এখন মিনি ট্ৰাকে মহতিয়াই নিয়ে এই কণমানিটিক কাঠালদি প্ৰথম খণ্ড গাঁৱৰ ৰাজ্যিক ঘাইপথত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় ঘটনাস্থলীৰ মিলাচিপৰা আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰিছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰী মেডিকেল কলেজলৈ প্ৰেৰণ কৰিছে মিলাচিপৰাত এই ভয়ংকৰ পথ দুৰ্ঘটনা যত তিকণমানি শিশু নিহত হৈছে কাঠালদি প্ৰথম গাঁৱৰ বাসিন্দা আবু বকৰ সিদ্দিকৰ তিনি বছৰীয়া পুত্ৰ আকিনুৰ ইছলামৰ মৃত্যু হয় আকিনুৰ ইছলামে নিজ ঘৰৰ সন্মুখতে ৰাস্তাৰ কাষতে খেলি আছিল আৰু সেই অৱস্থাতেই এখন তীব্ৰ বেগেৰে যোৱা মিনি ট্ৰাকে মহতিয়াই নিয়ে কণমানিটি কঠালদি প্ৰথম খণ্ড গাঁৱৰ ৰাজ্যিক ঘাইপথত এই ভয়ংকৰ দুৰ্ঘটনা আৰু পৰৱৰ্তী সময়ত আৰক্ষী ঘটনাস্থলীত উপস্থিত হয় আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে কণমানিটিৰ মৃতদেহ ধুবুৰী মেডিকেল কলেজলৈ প্ৰেৰণ কৰে Strong money. Might and steel. Correct. বৰপেটা সমষ্টিৰ অগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ হাজু শুৱালকুছিৰ সৰ্বানন্দ সোণোৱালৰ প্ৰচাৰ অভিযান হাজু শুৱালকুছি সমষ্টিৰ কুলহাটীত অনুষ্ঠিত নিৰ্বাচনী সভা জনতাৰ উৎসাহ দেখি অভিভূত হৈ পৰিল কেন্দ্ৰীয় মন্ত্ৰীগৰাকী অসমত বিজেপি মিত্ৰজোঁটে 12খন আসনত জয়ী হ'ব বুলি দাবী কৰিলে ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিগত 10টা বছৰত নৰেন্দ্ৰ মোদী আৰু অসম চৰকাৰৰ ভাল কামৰ বাবে ৰাজ্য বিজেপি সমৰ্থন কৰা বুলি দাবী কৰিলে সৰ্বানন্দ সোণোৱালে বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী বিপুল ভোটত জয়ী হ'ব বুলিও দাবী কৰিলে সৰ্বানন্দ সোণোৱালে এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল কৰেক্ট হলে চৰ্চিত হৈ অযোধ্যাৰ ৰাম মন্দিৰ দৰ্শন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ৰামলালাৰ মূৰ্তিৰ পূজা অৰ্চনা কৰি সেৱা ল'লে ৰাষ্ট্ৰপতিগৰাকীয়ে ৰাষ্ট্ৰপতিৰ আগমনৰ বাবে ৰাম মন্দিৰত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হয় আমি দেখুৱাইছোঁ ৰাম মন্দিৰ দৰ্শন কৰিলে আজি ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে হাতত এনেদৰে আৰতি ঠালি লৈ তেওঁ কৰিলে পূজা অৰ্চনা ৰামলালাৰ মূৰ্তিৰ পূজা অৰ্চনা কৰি সেৱাও ল'লে ৰাষ্ট্ৰপতিগৰাকীয়ে ৰাষ্ট্ৰপতিৰ আগমনৰ বাবে ৰাম মন্দিৰত কটকটীয়া কৰি তোলা হয় নিৰাপত্তা ব্যৱস্থা এনেদৰে আৰতি কৰে আৰু ৰাম মন্দিৰত সেৱা লয় ৰাষ্ট্ৰপতিগৰাকীয়ে এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল কৰেক্ট খুব কম বল বৰপেটা সমষ্টিত তিনি চাৰিজন চুকুৰ আলিয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে সৰভোগত এই ভাষ্য কৰিছে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই কাজিৰঙা ধ্বংস কৰি এইবাৰ ৰকিবুল হুছেইনে ধুবুৰীত ধ্বংস যজ্ঞ চলাবলৈ অহা বুলিও কটাক্ষ কৰিলে জয়ন্ত মল্লবৰুৱাই সৰভোগৰ কালি মন্দিৰৰ সভাত ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ কালত কংগ্ৰেছৰ লগতে চি পি আই এমকো সমালোচনাৰ লক্ষ্য কৰি ল'লে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই কংগ্ৰেছৰ কটা হাতখন আমি 10 বছৰ আগতেই বিদায় দিছোঁ কংগ্ৰেছ এতিয়া মাটিৰ পৰা বহু তলত যিয়ে যিমান চেষ্টা কৰিলেও আগতো 50 বছৰলৈ আৰু ওলাই নাহে এতিয়া অকল পদুম ফুলিব এতিয়া অকল নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত NDA চৰকাৰ হ'ব বুলি মন্তব্য জয়ন্ত মল্লবৰুৱাৰ লগতে চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰকো ভেলুলিয়ে সাক্ষা মন্ত্ৰী জয়ন্ত মল্লৰ বৰপেটা সমষ্টিত ফণীভূষণ চৌধুৰীৰ 5 লাখ ভোটৰ জয়ী হ'ব বুলি দাবী কৰিছে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই
তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ চাৰিখন আসনৰ চাৰিখনতে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী কৰিলে জয়ন্ত মল্ল বৰুৱাই। Strong money? Might and steel. Correct. Posto